নমস্কাৰ আপোনালোকে আৰু ফাইনেলি এনসার কি অহাৰ ডেট ফাইনেলি মই আজি আপোনাক কৈ আছো আৰু আজি আপোনাক এইটো ভিডিঅ' চোৱাৰ পিছত এনসার কি অহাৰ ডেট কিমান দিন মানে কোন দিন আহিব আপোনালোকে আৰু কোনো ভিডিঅ' চাব নালাগে এইটো ভিডিঅ' চোৱাৰ পিছত এইটো ভিডিঅ' আপোনালোকে এনসার কি ডেট অহা আপোনালোকে লাষ্ট ভিডিঅ' বুলি চাই লওক তো ফাইনেল আজি মই আপোনালোক কৈ আছো কোনদিনা মানে আপোনালোকে এনসার কি চাব পাৰিব ধুনীয়াকৈ এতিয়া যদি এই যিটো ৰি এক্সামৰ যিটো প্ৰব্লেমটো আহিল এছএছচিৰ লগত যদি ৰি এক্সামৰ প্ৰব্লেমটো এছএছচিৰ লগত নাহিলে তেতিয়াহ'লে এছএছচি ইতিমধ্যে তেওঁলোকে ৰেডি কৰিছিলে মানে তেওঁলোকে এনসার কি তেওঁলোকে ৰেডি কৰিছিল তেওঁলোকে আমি ইতিমধ্যে এনসার কি পাই গ'লোঁ হয় যদি আমি আমাৰ যদি এই যদি ৰি এক্সামৰ যদি প্ৰব্লেমটো যদি নাথাকিলে এতিয়া যি গতিকে এই ৰি এক্সামৰ প্ৰব্লেমটো থাকিল তো সেইবাবে 30 তাৰিখেতো এই ৰি এক্সামটো হ'ব সকলোবোৰ মানে যিবিলাক ষ্টুডেণ্টে 30 তাৰিখে দিব লাগিব তেওঁলোকে 30 তাৰিখে দিলে আৰু 30 তাৰিখে দিয়াৰ পিছত তেওঁলোকৰ লগত আমাক একেলগে মানে এনসার কেইখন দি দিয়া হ'ব তেওঁলোকৰ আমাক প্ৰথমতে দিব তেওঁলোকক পিছত দিব তো সেনেকুৱা নকৰে মানে প্ৰথমতে আমাক মানে দিয়ে তেওঁলোক একেলগে মানে গোটেইখিনি তেওঁলোকৰ লগতে আমাকো একেলগে এনসারখিনি কিখিনি উলিয়াই দিব এতিয়া মই অফিচিয়েল ৱেবছাইটত গৈ পিনে আপোনালোক দেখুৱাই আছোঁ মানে য'ত প্ৰথমতে এনসার কি চাব পাৰিছে এতিয়া তাত কি এতিয়া কি দেখাই আছে তেওঁলোকে ৰেডি কৰিছিল একদম পূৰা এই এনসার কি দিয়া এতিয়া বলক অফিচিয়েল ৱেবছাইটত গৈ পিনে মই আপোনালোকক দেখুৱাই আছোঁ তাত এতিয়া বৰ্তমান কি দেখাই আছে আৰু এইবাৰ এই এছএছচি জিডিৰ এনসার কি কেতিয়া আহিব আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাওক আপোনালোকে ডেট গম পাই যাব কিমান তাৰিখে এনসার কি আপোনালোকৰ হাতত আহি যাব তো ভিডিঅ'টো শেষলৈকে আপোনালোকে চাই লওক আৰু ইয়াৰে যিটো অফিচিয়েল লিংকটো আছিল তো সেই লিংকটো মই এতিয়া বৰ্তমান খুলি লৈছোঁ আৰু খুলি লৈ কিনে মই আপোনালোকক একদম পূৰা লাইভ প্ৰুফ মই আপোনালোকক দেখুৱাই আছোঁ আগতে যিটো মানে আপোনালোকৰ নিজৰ ডিটেইলছখিনি দিছিলে আপোনালোকৰ পাছৱৰ্ড ৰোল নম্বৰ মাৰি দিলে আপোনাৰ নাম তো আহি গৈছিলে ধুনীয়াকৈ তো এতিয়া বৰ্তমান তো এতিয়া কি দেখাই আছে তো আপোনালোক মই দেখুৱাই আছোঁ ইয়াতে গ'লে আপোনালোকে দেখি হ'ব তো ইয়াতে যিটো মানে আছিলে এনেকৈ তো এইটো যিটো আছিল এছএছচি জিডি এনসার কি লিংক 2024 ডাইৰেক্ট এনেকৈ তো তাত আমি গৈ পিনে ধুনীয়াকৈ আমি ক্লিক কৰি দিলোঁ আৰু ক্লিক কৰি দিয়াৰ পিছত এতিয়া এটা এনেকুৱা এটা ইণ্টাৰফেচ এটা আহিব এনেকুৱা এটা ইণ্টাৰফেচ এটা আহিব তাত তললৈকে স্ক্ৰল ডাউন কৰিব লাগিব আৰু বৰ্তমানলৈকে ইয়াত লিখি থৈছে এক মানে বৰ্তমানলৈকে নট এক্টিভেট তো এনেকৈ নট এক্টিভেট বুলি উঠি আছে এতিয়া বৰ্তমান ইয়াতে এতিয়া যদি আমি তললৈকে আমি স্ক্ৰল ডাউন কৰোঁ আৰু স্ক্ৰল ডাউন কৰিলে যিটো মানে এনসার কিৰ লিংক যিটো আছিল ক্লিক হেয়াৰ তো সেই ক্লিক হেয়াৰত আমি বৰ্তমান ক্লিক কৰি দিম আৰু ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ধুনীয়াকৈ এনেকুৱাকৈ দেখুৱাই দিয়ে ইয়াত চাব পাৰে দ্য লগইন ফৰ্ম উইল বি এক্টিভ এভেইলেবল অনলি বিটুইন 11/3/2024 তো 2011 মানে 24/11 মাৰ্চৰ 3 তো এই 11 তাৰিখৰ পৰা 21 তাৰিখলৈকে এই মানে সেইখন এক্টিভ থাকিলে যদি এই মানে যিটো ৰি এক্সামৰ এই প্ৰব্লেমটো নাহিলে যদি চব যদি ঠিক ঠাক থাকিলে তেতিয়াহ'লে এছএছচিয়ে এইটো একদম পূৰা কমপ্লিট কৰিছিলে এই যিটো পৰীক্ষাটো আছিলে তো পৰীক্ষাটোৰ ৰিজাল্ট দিয়ে একদম কমপ্লিট কৰিছিলে মানে ৰিজাল্ট দিব একদম ৰেডি কৰিছিলে চব তো ইয়াতে ধুনীয়াকৈ চাব পাৰে 11/3 লিখাই আছে তেওঁলোকে 4 দিন পিছত অৰ্থাৎ 7 তাৰিখে পৰীক্ষা শেষ হ'ল যোৱাকালি নটিচখন আপোনালোকে দেখা পালে মানে যিখন নটিচ আহিছিলে ৰি এক্সামৰ তো এই নটিচখনত মই আপোনালোক যোৱাকালি দেখুৱাইছোঁ তো সেই নটিচখনত ধুনীয়াকৈ লিখাই আছে যে 7 তাৰিখে পৰীক্ষা শেষ আৰু সেই 7 তাৰিখৰ পৰা 11 তাৰিখলৈ মানে 4 দিন তো এই 4 দিনৰ ভিতৰত এছএছচিয়ে চব কণ্ডাক্ট কৰিছিলে আৰু 21 তাৰিখলৈকে এই যিখন মানে এনসার কিখন থাকিব এই এনসার কিখন এভেইলেবল থাকিব এই 10 দিনৰ ভিতৰত আপোনালোকে এনসার কিখন চাব পাৰিব এতিয়া ইয়াৰ পৰা আমি এটা ধাৰণা কৰিব পাৰোঁ যে 7 তাৰিখে যদি পৰীক্ষা শেষ হৈ কিনে 11 তাৰিখে যদি তেওঁলোকে ৰিজাল্ট দিবৰ বাবে ৰেডি কৰিছিল মানে 4 দিন এতিয়া 30 তাৰিখে পৰীক্ষা শেষ হ'লে তেওঁলোকে 4 তাৰিখমানৰ ভিতৰত তেওঁলোকে এপ্ৰিলৰ 4 তাৰিখ বা এপ্ৰিলৰ 5 তাৰিখ তো সেই 2টা তাৰিখৰ ভিতৰত তেওঁলোকে এনসার কি দিয়াৰ 100% সম্ভাৱনা আছে তো আপোনালোকক মই লাইভ প্ৰুফ মই আপোনালোকক এতিয়া দেখুৱাই দিলোঁ এতিয়া একদম পূৰা 100% সম্ভাৱনা আছে তো সেই এপ্ৰিলৰ 4 তাৰিখ আৰু এপ্ৰিলৰ 5 তাৰিখৰ ভিতৰত এনসার কি দিয়াৰ তো এতিয়া মই ধুনীয়াকৈ আপোনালোক গৈ পিনে দেখুৱালোঁ অফিচিয়েল ৱেবছাইটত তাত গৈ পিনে তাত দেখুৱালোঁ যে 11 তাৰিখে তেওঁলোকে এনসার কি দিয়াৰ বাবে ৰেডি কৰিছিল সকলোখিনি কাম কাজ কিন্তু ৰি এক্সামৰ প্ৰব্লেমটো আহি গ'ল কিন্তু এতিয়া যে 7 তাৰিখে পৰীক্ষাটো শেষ হয় 11 তাৰিখে যে তেওঁলোকে দিলে হয় এই মানে এনসার কিখিনি এতিয়া যিগতে 30 তাৰিখে পৰীক্ষা হ'ব তো আমি ধাৰণা কৰিব পাৰোঁ যে 4 দিন পিছত অৰ্থাৎ 7 তাৰিখৰ পিছত 11 তাৰিখ 4 দিন পিছত তেওঁলোকে ৰেডি কৰিছিল এতিয়া 4 দিনৰ ভিতৰত তেওঁলোকে এনসার কিখিনি দি দিব এতিয়া যিগতে পৰীক্ষা শেষ হ'ব 30 তাৰিখে তো 30 তাৰিখে পৰীক্ষা শেষ হ'লে আপোনালোকে মানে ভাবি লওক যে এপ্ৰিলৰ 4 তাৰিখমানৰ ভিতৰত আপোনালোকে এনসার কিখিনি ধুনীয়াকৈ পাই যাব তো ইয়াতে আৰু কোনো সন্দেহ নাই তো আপোনালোকে এনসার কি এপ্ৰিলৰ 4 তাৰিখমানৰ ভিতৰত আপোনালোকে একদম ফুল এণ্ড ফাইনেল আপোনালোকে পাই যাব আৰু যদি আপোনালোকে এনেকুৱা ধৰণৰ আপডেট আপোনালোকে পাই থাকিব বিচাৰে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ